মই ভাবছিলো তই কিয় লৈ আনিছ, তই মোৰ চাই সুধি আছিলি না, কিউট লাগছে চাওঁ চাওঁ। অকণমান বাহিৰত গৈছিলোঁ, চ' আহিলোঁ এতিয়া এটা প্ৰেংক কৰোঁ আপোনাক। হেল্ল' চ' গৈ আছোঁ, আহি পালোঁ ষ্টেচন, নাজানো আপোনালোকে শুনা পাইছেনে নাই মোৰ আৱাজ এই ট্ৰেইনৰ চাউণ্ডত। চ' একদম ট্ৰেইনত আজি ইফতাৰী হ'ব, বেলেগ একদম চাব আপোনালোকে। ফাইনেলি এটা পালোঁ, লৈ লওঁ, এই দেখি হয়তো ল'লে হ'ল। এইবাৰ একদম বেলেগ এক্সপিৰিয়েঞ্চ, ফাৰ্ষ্ট টাইম এনেকৈ ট্ৰেইনত ইফতাৰী খুলিলোঁ আৰু ছাইডত মায়ে যোনে যোনে বহি আছিলে আৰু এজন দাদাও ৰোজা ৰাখিছে, চ' চবকে মায়ে ফল আৰু খেজুৰ দিলে। চ' বিছমিল্লা কৰিলোঁ খেজুৰ খাই কেনে, দেন পানী খালোঁ, তাৰপিছত ফল মূল খাই কেনে মায়ে ষ্টেচনৰ পৰা ল'লোঁ যে ইফতাৰী, মানে পোলাও লৈছিলোঁ। পোলাও মানে সেই আৰু ফ্ৰাইড ৰাইচ টাইপ বনাই মানে সিহঁতে থৈছিলে, তো সেয়া খালোঁ। দেন এনেকৈ আমি গৈ আছোঁ আৰু, আজি 9টা ৰোজা গ'ল। তো বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে, আপোনালোকে ক'ব আপোনালোকৰ ৰোজা কেনেকৈ গৈ আছে। দেন মায়ে জালমুড়ি খাই বোলে আফ্ৰিন আৰু বাবুই, তো মোৰ খাব মন নাছিলে কিন্তু ভগাই খালোঁ আৰু সিহঁতৰ লগত। এনে চাওক ওপৰত যায় কিন্তু দুষ্টুমি বোলে ওপৰত উঠে, তো গ'লে সি ওপৰত বহি আছে আৰু অলপ পিছতে আমি মামাহঁতৰ ঘৰ পাই যাম। এহেন চিকি চ' এই দাদাজনেও ৰোজা আছিলে, কফি লৈ আনিব গৈছিলে আৰু আমাৰ কাৰণেও লৈ আনিল, তো আমি খালোঁ আৰু কফি খাই বহুত বেছি ৰিফ্ৰেছিং লাগিল। পাই গ'লোঁ পুৰা থৈ দিম। আইঔ খাইছা তুমি? হৈছে তোলা, এনেকৈ ধৰা এনেকৈ ধৰা। তো পপকৰ্ণ লৈ আনিছিলোঁ, পিজ্জাৰ বোলে ফেভৰেট না, ফেভৰেট না ডাফ্ৰিনৰ দেখাই আছোঁ। কিউট লাগছে চাওঁ চাওঁ, এতিয়া এনেকৈ দেখুৱাচোন। জোকাই আছে আফ্ৰিনক নিদিয়া বোলে বেগটো। ল The next morning. Good morning. আজি হৈছে যোৱা, মই আজি আৰু এতিয়া এই ৰুমটো খালী কৰা হৈছে কাৰণ ইয়াতে কোৰাণ শ্বৰীফৰ তিলাৱত হ'ব আৰু ল'ৰাসকলে ইয়াতে ইফতাৰী খুলিব। আৰু আজি যিহেতু এপ্ৰিলৰ 1 তাৰিখ, তাকে মানে কি হয় আপোনালোকে গমেই পাইছে। এয়া বুট আৰু শাক বনাব চাগে এইটো, একো নাই হ'ব দে। দালি আৰু আবৈ মাংস বনাই আছে। হেল্ল' এভৰিৱান, চুদিনটো আজি ব্লগ কৰা নাই, বাট এতিয়া মই এক জেগাত যাব ওলাইছোঁ, তো ভাবিছোঁ আপোনালোককো দেখাওঁ কিবা এটা, মানে মোৰ কাৰণে ছাৰপ্ৰাইজ হৈছে এণ্ড আই ডোণ্ট ন' তো ব'লক এতিয়া আপোনালোককো দেখাম ডিৰেক্টলি। এণ্ড আজি আমাৰ মামাহঁতৰ তাত ৰোজাখানা আছে, তেনেকৈ কি আমি চেলিব্ৰেট কৰিব দেখাম। আৰু ইয়াতে চাওক মানে মাটি পেলাইছে শিলবালি, তো অকণমান ওখ ওখ লাগি আছে ঘৰটো, তো সেইকাৰণে বেলেগ লাগি আছে আৰু। সিহঁতৰ তাত আহিলে ব্লগ কৰি বহুত ভাল পাওঁ, আগতে জলদিকৈ ৰ'দটো ক্ৰছ কৰি লওঁ। মই ইয়াতে আহি ব্লগ কৰি বহুত ভাল পাওঁ বিকজ ইয়াতে মোৰ বহুত কণ্টেণ্ট হৈ যায়, কিন্তু মই ডিজাপইণ্ট এইকাৰণে থাকোঁ বিকজ ভিউজ নাহে। মোৰ প্ৰব্লেমটো আপোনালোকে ক'বচোন গাইজ, হোৱাট শ্বুড আই ডু, মানে কি কৰিব লাগে, এইটো পিলপিলি এইটো ধৰো ৰ'ব। অ'কে চ' আই এম ৰিচ এণ্ড
টাইম মোক ইমান জলদি জলদি কে মাতিছে সো এক সেকেন্ড তো লাইক নে আহি গলো মই ভাবছিলে তই কিবা লৈ আনিছ তই মোৰ চাই সুধি আছিলি না বনবাস লংপেন আছে নেকি চুৰ্ণি কি কোৱা অ' হাত দীঘলো আছে চোন কুৰ্তিও পিন্ধিবা নহ'লে চ' টাইমক ঈদৰ কাৰণে ইমান ধুনীয়া এটা কুৰ্তি গিফ্ট কৰিলে আৰু যিসকলে আগৰ ভিডিঅ'চবোৰ মই চাইছে চিনি পাইছে চাগে তাইক নিশ্চয় আৰু এতিয়া অকণমান আমি ওলাই আহিছোঁ মানে তাইক মই জোৰ জবস্তি লৈ আনিলোঁ বিকজ মই যিহেতু যামেই ঘৰত তো আজি আছোঁ অনলি আজি লাষ্ট হয় যোৱাকালি আহিছিলোঁ চ' এনেকেই আৰু দুদিনৰ কাৰণে অহা যায় চ' মই বিশালত যাম বুলি ভাবিছোঁ তো আমি দুজনে মানে প্লেন কৰিলোঁ যে বিশালতে যাওঁ আহি পালোঁ আৰু মোক মামা এজনে ড্ৰপ কৰি দিছে তো আহিব গধূলি আপোনালোকক দেখাম মই আৰু এতিয়া যাওঁ ফ্ৰেছ চ্ৰেছ হৈ কেনে দেখাওঁ ঘৰত অ'কে চ' জোনাভতে আহিছে আপোনালোকক এতিয়া মই দেখাম চ' এখেতসকলে আহি কোৰাণ শ্বৰীফৰ তিলাৱত কৰি আছে সকলো মিলি আৰু ইয়াতে অলম'ষ্ট পেকেট লাঞ্চ কমপ্লিট হৈ গ'ল পেকিং কৰা মোৰ হাত অকণমান দেৰি হৈ গ'ল আৰু এ ৰেডি হৈ আছে যোগাৰ মই অকণমান অকণমান দেখাই দিছোঁ আৰু যদি মামীৰ কাৰণে মানে আচাৰ দি পঠাইছিলে ঘৰৰ কাৰণে চ' মই দিলোঁ আৰু এতিয়া মই মানে ড্ৰেছ কি পিন্ধিলোঁ তাকে দেখাই আছোঁ অকণমান এইটো হৈছে এটা মানে ফ্ৰকে মানে কুৰ্তিৰ দৰে পিন্ধিব পাৰি চ' এইটো মই পিন্ধি লৈছোঁ মোৰ বাৰ্থডেত কিনি এতিয়াহে মানে এইটো পিন্ধিছোঁ চ' তাৰ তলত মোৰ নানীৰ লং পেণ্ট আৰু এইখন চুৰ্ণি লৈ লৈছোঁ আবুৰে হয় তো ইয়া এইটো মোৰ আউটফিট পেণ্ট যিহেতু ঘৰতেই থাকিম চ' এয়া আৰু এতিয়া ইফতাৰীৰ প্লেট সজাই দিলে আৰু ল'ৰাকেইটাৰ ভিতৰত আৰু আমাৰ ছোৱালীকেইটাৰ চব ইয়াতে মানে এই ৰুমটোত তো মই আগতে এয়া দেখাই দিছোঁ আৰু গ্লাছকেইটা ইমান ধুনীয়া লাগিছে চাওক গ্ৰীণ কালাৰৰ হয় আৰু ইপিনে আমাৰ আটা বহি গ'ল আৰু এটা মামা বহি আছে চবে এতিয়া বহি যাব আৰু ইফতাৰীৰ আগত অকণমান ধোৱা হয় চ' তাকে কৰিম আমি لأجاريهم قلدت ظاهر ما فيهم فبدوت شخصا آخر كي أتفاخر وظننت أنا أني بذلك حست غنى فوجدت أني خاسر فتلك مرة با نهيد با দিনটো বহুত ভালে ভালে গ'ল আৰু ৰোজা যে ৰাখি আছোঁ মানে এইবাৰ একদম চিৰিয়েলি ৰোজা ৰাখি আছোঁ আৰু মানে আমাৰ প্ৰব্লেম হয় ন গাৰ্লছৰ চ' আলহামদুলিল্লাহ মানে নহওক যাতে এতিয়া তো আৰু মানে এনেকৈ লাগি আছে যে বহুত জলদি জলদি গৈ আছে দিনবোৰ
তো সেইটোৱে আৰু, মানে দুখো লাগে যে ৰমজান মাহটো আহে আৰু পটাককৈ গুচি যায়। চ' মই তাকে দেখাই দিলোঁ আপোনালোকক যি যি আমি খালোঁ। ফাৰ্ষ্ট টাইম মই মানে আমি চবে বিছমিল্লাহ কৰোঁ খেজুৰ দি। চ' খেজুৰটো মানে বহুত বেছি টেষ্টি আছিলে গাইজ, ৰিয়েলি বহুত বেছি টেষ্টি। চ' আমি অকণমান দিও পঠালে, অকণমান নহয় বহুতখিনি দি পঠালে। আৰু লাষ্টত মানে কালি আমি আহিলোঁ আৰু সেই বেছি ব্লগ নকৰিলোঁ বিকজ মোৰ স্পেচ খালী নাছিলে ফোনত। আবৰ লগত দুই কপিমান ফটো তুলিলোঁ। আৰু গাইজ আজিলৈ আহিছোঁ আৰু নেক্সট ব্লগটো চাব একদম নাপাহৰিব, বিকজ ইয়াতে আমি কৰিছোঁ কিছুমান ঈদৰ শ্বপিং আৰু কি কৰিলোঁ ক'ত কৰিলোঁ এইবোৰ চব দেখাম। চ' প্লিজ নেক্সট ব্লগটো চাব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই। চ' ইয়া বাই, খুদা হাফিজ।